হেল্ল' ফ্ৰেণ্ডছ, আজি আমি আহিছোঁ আঠখিলীয়া নামঘৰ। মোৰ দাদা আহিছে, মই আহিছোঁ আৰু মোৰ লগত এটা আহিছে। এইটো চক অতি আহিছে, মানে চাইকেল দাদা আকৌ হাই কৈছে নে বাই কৈছে ইহে জানে দেই। ইনষ্টাগ্ৰামৰ ৰীল দুটামান বনাইছিলোঁ, কেনেকুৱা লাগিছে? নামঘৰ আহি আমি পালোহি আৰু এতিয়া আহিছোঁ আমি বন্তি জ্বলাবলৈ। এতিয়া আমাৰ চাকি জ্বলাই হৈ গ'ল। চাওক কি সুন্দৰ পৰিৱেশ। নাম ঘৰ ভাওনা তুমিয়ে সাজিলা, ভকতক দিলা নাম ৰস, বৈষ্ণৱ মন্ত্ৰৰে সমস্ত অসম তুমিয়ে কৰিলা। চাওক ভকতসকলে নাম গাই আছে আৰু আমি সুন্দৰকৈ বহি শুনি আছোঁ। আপোনালোকো আহিব এপাক, মন প্ৰাণ জুৰি যায় আৰু বহুত ভাল লাগে। অলপ দেৰিৰ পাছত আমাক প্ৰসাদ দিব আৰু আমি খাই কৰি ঘৰলৈ যাম। বাই বাই।